বহুতো বানে হাহাকাৰ লগালে বৰাকত বানৰ কবলত হাইলাকান্দি কৰিমগঞ্জত লংগানৈ কালৰূপ কাটাখাল নৈৰ পানীয়ে ছিঙিলে তছলা মথাউৰি ছিগাৰ ফলত প্লাবিত হ'ল হাইলাকান্দিৰ কেইবাখনো গাঁও নিমাই চান্দপুৰ নিত্যানন্দপুৰ সুদৰ্শনপুৰ বন্দুক মাৰাকে ধৰি কেইবাখনো গাঁও পানীৰ তলত জলবন্দী শ পৰিয়াল ইফালে কৃত্ৰিম বানত হাহাকাৰ লাগিছে কাজিৰঙাত অপৰিকল্পিতভাৱে নিৰ্মাণ কৰা স্লুইচ গেটৰ বাবেই বিপদত গয়া কহৰা নদীৰ বাঢ়নি পানীয়ে বুঢ়ালে নেপালী গাঁৱৰ বহু বাসগৃহ খহাই নিলে গাঁও সংযোগী মূল পথ বোকাখাতত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি বাগৰিল পানী ৰাজপথত আবদ্ধ উজনি নামনিমুখী শ যান-বাহন ভাবুকি আহিছে ঐতিহাসিক ডিফল উলমা দলঙৰ প্ৰতিও নুমলীগড়তো ভয়ংকৰ পৰিস্থিতি অৰ্ধশতাধিক গাঁও বানৰ কবলত তাৰ মাজতেই কালৰূপ ধাৰণ কৰিছে খহনীয়াই বেকী নদীৰ বিধ্বংসী খহনীয়াই হাহাকাৰ লগাইছে কলগাছিয়াত ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ